হেল্ল' মাই ডিয়াৰ ফ্ৰেণ্ডছ ত' এই ভিডিঅ'টোৰ জৰিয়তে আমি ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰখন চল্ভ কৰি এই কুৱেশ্যনটো তোমালোকে ভালকৈ চাবা নতুন নতুন কুৱেশ্যন দেখিবলৈ পাবা ঠিক আছে এতিয়া আমি সময় নষ্ট নকৰি ষ্টাৰ্ট কৰি দিওঁ তলৰ কোনটো বিছজন বিক্ৰিয়া এইটো অপশ্যন নাম্বাৰ হ'ব বি এটা বিক্ৰীয়কৰ পৰা দুটা বিক্ৰীয় যাতে উৎপন্ন হৈছে তেতিয়াহ'লে অপশন নাম্বার হয়ে যাব বি তারপর দু নম্বর এন্সার তো জানা কি ঘটিব রঘু সার ফ যোগ করা হলে অপশন নাম্বার হব এ হাইড্রোজেন গ্যাস আর আয়রন ক্লোরাইড হয় তারপর নেক্সট আছে এটা প্রথম দ্রবর পিএইচর মান কিমান হব সেভেন হব তোমালোকে ভালকে জানা আর পিএইচর মান যদি সেভেন কম হয় হব এসিড হবো সেভেন বেশি হলে পিএচর মান হলে খারাক হব এসিড নেবো আমি পুর্ত কাগজ ব্যবহার করুন মনে রাখি পুর্ত কাগজ ঠিক আছে তারপর নেক্সট কুয়েশনটা আছে এটা এই জানা তো কিতাবর কুয়েশন এই হব এ এসি এল এ সি এল হয়ে যাবে এই অ্যান্সারটা ঠিক আছে তারপর নেক্সট কুয়েশনটা আছে ধাতুক পিটিলে পাতল পাতল রূপান্তরিত করা এই ধর্ম কি বলে নমনীয় ঘাত খহনীয়তা বোলে নমনীয়তা নহয় ঘাত খহনীয়তা তারপর নেক্সট কুয়েশনটা আছে ধাতু নিষ্কাশন পরিমিত বায়ু উচ্চ তাপত কার্বনেট ধাতু ধাতব অক্সাইডলে পৰিৱৰ্তন কৰা পদ্ধতিটোক কি বোলে দুগ্ধকৰণ বুলি কোৱা হয় এইটো কি বুলি কোৱা হয় দগ্ধকৰণ বুলি কোৱা হয় সমগ্ৰ দুটা ওচৰা ওচৰি যৌগৰ আণৱিক সংকেতটো হৈছে আমাৰ অপশ্যন নাম্বাৰ হ'ব আমাৰ বি হয় অপশ্যন নাম্বাৰ হৈছে আমাৰ বি টো তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে এলকেনৰ সাধাৰণ সংকেতটো আমাৰ অপশ্যন নাম্বাৰ এ চি এন এইচ টু এন প্লাছ টু এইটো তোমালোকে জানাই ভালকৈ হয় তাৰপিছত নেক্সট পৰ্যবৃত্ত তালিকাৰ প্ৰথম বৰ্গৰ মৌলসমূহৰ যুঁজক ইলেক্ট্ৰনৰ সংখ্যা প্ৰথম বৰ্গত কি আছে আমাৰ হাইড্ৰজেন লিথিয়াম ঠিক আছে প্ৰথম বৰ্গটোৰ তাৰপিছত ছ'ডিয়াম এইবিলাকৰ যুঁজক ইলেক্ট্ৰন মানে বহুৰতম কক্ষত কেইটা ইলেক্ট্ৰন আছে এটা ইলেক্ট্ৰন আছে তেতিয়াহ'লে এনচাৰ হ'ব এ টু তাৰপিছত নেক্সট কুৱেশ্যন আছে আমাৰ পাকস্থলী ৰসত থকা পাচক উৎসেচকবিদৰ নাম হৈছে পেপচিন জানি লোৱা মনত নাথাকিলে এতিয়াই মনত ৰাখি লয় যে পাকস্থলী ৰসত থকা পাচক উত্তেজকবিদৰ নাম হৈছে পেপচিন হয় তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে কোনটো হৰমনৰ বাবে গছৰ পাত এই কুৱেশ্যনটোৰ এন্সাৰ হৈছে আমাৰ ডি এফ চাই চিচি ঠিক আছে শৰীৰৰ ভঙিমা আৰু ক্ষমতা নিয়ন্ত্ৰণ কৰা জড়িত মস্তিষ্ক কোনটো অংগ চেৰিবেলাম এইটো তোমালোকে জানাই হয় কুৱেশ্যনটো বেলেগ বেলেগ ধৰণৰ আহি যায় কিন্তু এন্সাৰটো কি নেক্সট কুৱেশ্যন আছে তলৰ কোনটো জীৱৰ ক্ষেত্ৰত মুকল উদ্যম দেখা যায় হাইড্ৰা ঠিক আছে এইটো হাইড্ৰা হ'ব ইয়াত প্লেনেৰিয়া দিয়া আছে ভুল ঠিক আছে পৰাগ দাহানিত পোা যায় কি পরাগ্রেন পা যায় বংশগতির পিতৃবুল কাক জনা যায় গ্রেগর জোহান মেন্ডেল ঠিক আছে ইয়ার তিনটা এক্সপেমেন্ট কীটা মনত রাখি যিনিয় পদার্থপুর প্রভাবিত হয় এটু যৌন প্রজননের জৰিয়তে থ্রু হয় জানাই বাকিবিল নহয় যৌন প্রজননত আমার জিন আহে দন্ত চিকিৎসক এজন ব্যক্তির দাঁত পরীক্ষা করলে ব্যবহার করা দাপনখনের নাম হয়েছে অবতল দাপন এই তো জানা এই ব্যবহার মনত মন রাখবা দেই আহে বহুত তারপিছ নেক্সট কয়েশনটা আছে ভাজ ব্যাসার্য আর ফস দৈঘ এফর সম্পর্ক হয়েছে আমি কি লিখোঁ এফ ইজিকেল টু আৰ বাই টু লিখোঁ হয় টু টু এফালে ট্ৰাঞ্চফাৰ কৰি দিলে কি হ'ব টু এফ ইজ ইউকুৱেল টু আৰ তেতিয়াহ'লে এনচাৰ হ'ব চি টু হ'ব হয় আৰ ইজ ইউকুৱেল টু টু এফ হয় তাৰপিছত কি আছে আমাৰ মায়'পিয়া থকা ব্যক্তিজন স্পষ্টকৈ দেখা নাপায় ওচৰৰ বস্তুবোৰ নিয়াৰ নিয়াৰ বাই অবজেক্ট ঠিক আছে এটা ইলেক্ট্ৰনত থকা ঋণাত্মক আধানৰ পৰিমাণ ঋণাত্মক আধানৰ পৰিমাণ ওৱান পইণ্ট ছিক্স ইণ্টু হয় টেন টু দিবো মাইনাস নাইনটিন কোলম এই অপশন নাম্বার এ হয়ে যাব তলার কোন শয্যাত রোধর পরিমাণ কমি যেহেতু তোমাদের জানা সমান্তরাল শয্যাত হয় ফর্মুলাটা কি আসে ওয়ান বাই আর ইজ ইকল টু ওয়ান বাই আর ওয়ান প্লাস আর টু প্লাস আর থ্রি তেনে যে গিয়ে থাকি ঠিক আছে প্রভাহযুক্ত সলে নয়দ এটার ভিতর চম্বুক ক্ষেত্র সকল বিন্দুতে একদম মনত রাখি রাখবো মানে কই দিছি কিন্তু এই আহ পে বহুত এই ইয়াৰ পৰা ভি এছ এটা বা দুটা বা এম চি কেইটা দুটা আৰু চিত্ৰ আহিব কিন্তু চাৰিটা পাঁচটা চিত্ৰ আছে চিত্ৰবিলাক আঁকিবা তেৰ নম্বৰ চেপ্টাৰৰ পৰা একদম সহজ আছে ভয় নাখাবা তেৰ নম্বৰ চেপ্টাৰক লৈ ঠিক আছে অজন স্তৰৰ অৱক্ষয়ৰ লগত জড়িত গেছবিধৰ নাম হৈছে আমাৰ চি চি এইচ এইটো কি হয় গেছটো আমাৰ মিথেন গেছ হয় হয়নে নহয় তাৰপিছত তলৰ কোন অঁ চৰি গংগা নদীৰ কাৰ্যকৰী আঁচনিখনৰ প্ৰকল্প স্থাপন হয় কেতিয়া নাইনটিন এইটি ফাইভত স্থাপন হয় হয়নে নহয় তলৰ কোনটো নদী বাবৰ সমস্যা নহয় কি কোনটো নহয় যাতায়ত সমস্যা নদী বাইনত কোনো যাতায়াতৰ ইমান প্ৰব্লেম নহয় অৰ্থনৈতিক ইকনমিক প্ৰব্লেম আহে টকা পইচাৰ সামাজিক সমস্যা আহি যায় পাৰিবাৰিক সমস্যাও বহুত আহিছে প্ৰব্লেম হৈ যায় ঠিক আছে হয় তাৰপিছত আমাক এতিয়া এম চিকো কমপ্লিট হৈ গ'ল ভি এছ এবিলাক ভালকৈ চোৱা ভি এছ এটা এ নম্বৰটো কেলচিয়াম হাইড্ৰক্সাইডৰ লগত কোৰিনৰ বিক্ৰিয়া ঘটিলে উৎপন্ন হোৱা যোগটোৰ নাম বুলি কৈছে এইটো হ'ব আমাৰ কেলচিয়াম হয় চি এ অ' চি এল টু হ'ব এইটো ঠিক আছে এইটো বিক্ৰিয়াটো তোমালোকে লিখি ল'ব পাৰা বিক্ৰিয়াটো ইয়াৰ পৰা লিখিব পাৰা ঠিক আছে আটাইতকৈ নমনীয় ধাতুটো হৈছে আমাৰ কি গ'ল্ড গ'ল্ড এ আই ইউ বুলি লিখিব পৰা এ আই ইউ হয় শুন তাৰপিছত নেক্সট কুৱেশ্যনটো আছে তাপজাৰণ এটা তাপজাৰণ পদ্ধতি আৰু দগ্ধীকৰণ পদ্ধতিৰ এটা পাৰ্থক্য এইটো তোমালোকে লিখি ল'ব পাৰিবা ডেফিনেশ্যনটো লিখি দিলেও হৈ যায় তাৰপিছতো খালীটাই পূৰ কৰা চি এইচ ফ'ৰ চি এইচ ফ'ৰ প্লাছ চি এইচ টু ক্লৰিন এইটো ঠিকে লিখিছে ইয়াত ব্ৰেকেটত চি এইচ থ্ৰী হয় চি এল প্লাছ এইচ সি এল এই ঠিক লিখিস বেড়কেটত থাকো এই হয়ে যাব ঠিক আছে খালি টাইপর কর কার্বন এটার বহু রূপ হয়েছে গ্রেফাইড বা হীরা লিখি দিবা দু দুটা মৌলর নাম লিখে যার বহিরতম কক্ষ দুটাক ইলেকট্রন আছে কিমান আছে তোমালে লিখবা এই বেড়েলিয়াম লিখে পড়া মেগনেশিয়াম লিখবা হয় ক্যালসিয়াম লিখে পড়া বহুত আছে তিনিমেন্ট আমার তেজত রঞ্জক পদার্থবিদর নাম হয়েছে হিমোগ্লোবিন এইটু এইটো হইছে আমার হিমোগ্লোবিন ঠিক আছে পিছত নেক্সট কয়েশনটা হইছে আমার কাৰ্য কি পাচিত খাদ্য পাচিত খাদ্য বাবে পৃষ্ঠকালে বৃদ্ধি করে ঠিক আছে এইটো তোমালকে লিখি লব পাৰিবা আৰু আছে হয় লিখি লব পড়ি এই বহি থবা ঠিক আছে পিছত নেক্সট কুয়েশন আছে ট্রোপিজম এটা উদাহরণ এটা নহয় দুটা কৈ দিয়ে আস এটা হৈছে ৰাসায়নো বেগী ইয়াত লিখিছোঁ দেখি দেখিব পাৰিছা ঠিক আছে আৰু এটা হৈছে জলানু বেগী ঠিক আছে লিখি ল'ব পাৰিবা তোমালোকে ঠিক আছে নেক্সট কুৱেশ্যনটো কোনটো উদ্ভিদ হৰমণে কাণ্ড বৃদ্ধিত সহায় কৰে এইটো হ'ব অক্সিন তোমালোকে জানাই লিখিব পাৰিবা হয় তাৰপিছত বীজ এটাৰ কোন অংশৰ পৰা ভৱিষ্যতৰ কাণ্ড আৰু শিপা বিকশিত হয় এইটো তোমালোকে বহুতো ভুল কৰিবা এন্সাৰটো হয় এইটো হৈছে ভ্ৰূণ মূল লিখি ল'ব এইটো তোমালোকৰ যিটো ফুলৰ চিত্ৰ আছে ফুলৰ চিত্ৰৰ পিছতে আছে চাবি ল'বা ধুনীয়াকৈ আৰু তাৰ পৰা বহুত কুৱেশ্যন আছে কিন্তু দেই সেইটো সেইটো পৃষ্ঠাৰ পৰা নেক্সট এটা পৃষ্ঠাত বহুত কুৱেশ্যন আছে ভালকৈ চাব পাৰিবা বিজ কাক বোলে অংকুৰণী এইবিলাক বহুত কুৱেশ্যন আছে হয় যোজন কোষ বহুত আছে মেণ্ডেলৰ পৰীক্ষাত ব্যৱহৃত ওখ আৰু চাপৰ মটৰ মাহৰ মাজত কোনটো লক্ষণ প্ৰভাৱী এইটো হ'ব আমাৰ ওখ ওখটো আমাৰ প্ৰভাৱী বুলি আমি কৈছিলোঁ ঠিক আছে লিখি ল'ব পাৰিবা এক ড্রাইপারের সংজ্ঞা যে লিখি লবা কিতাবতে আছে পড়ি ইমান সময় ঠিক আছে স্বাভাবিক দৃষ্টি এজন টুয়েন্টি ফাইভ সেন্ট্রীবিল জানাই তোমালকে হয় তারপিছ আছে আমার এই তো ভালকে চাবা দি ফ্লেমিংয়ের নিয়ম টু বুড়া আঙুলিয়ে কি নির্দেশ করে বুড়া আঙুলিয়ে তিনটা নিয়ম আছে কোনটা আঙুলি কি নির্দেশ করে তারপরে একটা ঘুরাই পকাই আহিব কিন্তু দেই এইটো এন্সাৰটো হৈছে পৰিবাহীৰ গতিৰ দিশ অথবা তাৰ ওপৰত ক্ৰিয়াশীল বলৰ দিশ তেতিয়া পূৰা ধুনীয়াকৈ এক নম্বৰ এটা দি দিব ঠিক আছে কি হয় পৰিবাহীৰ গতিৰ দিশ বা অথবা তাৰ ওপৰত ক্ৰিয়াশীল বলৰ দিশ এনেকৈ লিখিবা তাৰপিছত আছে এটা প্ৰত্যক্ষ বিদ্যুৎ উৎপাদক কেনেকৈ পৰিৱৰ্তিত বিদ্যুৎ উৎপাদকলৈ ৰূপান্তৰ কৰিব পাৰিব হাউ কেন উই কনভাৰ্ট ডি চি জেনেৰেটৰ ইন টু এ চি জেনেৰেটৰ ইংলিছটো সহজ লাগিছে হয় তাৰপিছত এন্সাৰটো চাবা দেই এইটো ধুনীয়াকৈ লিখি ল'ব মই লিখি দি আছোঁ ৰখা এনচাৰটো স্প্লিট ৰিংবোৰ আধালৈ কাটি চুম্বকীয় ক্ষেত্ৰ বৃদ্ধি কৰা ঠিক আছে এইটো মনত ৰাখি ল'বা তোমালোকে যে কি আছিলে স্প্লিট ৰিংবোৰ আধালৈ কাটি চুম্বকীয় ক্ষেত্ৰ বৃদ্ধি কৰা ঠিক আছে তাৰপিছত নেক্সট কুৱেশ্যনটো জীৱাশ্ম ইন্ধন দহনৰ ফলত হোৱা এটা অসুবিধা হয় উল্লেখ করা কি আছে আমার গোলকীয় উত্তাপ বৃদ্ধি পায় হয় গোলকীয় উত্তাপ বৃদ্ধি পায় নেক্সট আর তোমার আছে যে পরিবেশ প্রদূষিত হয় কি আছে তোমালোকে লিখি দিব পাৰিবা নেক্সট আমার পরিবেশ বিরোজকর ভূমিকা পালন করা দুভিত অনুজীবর নাম ঠিক আছে পড়া ভেক্টেরিয়া ভেকুর দুটা লিখিব পাৰা তেনেকুৱাকে ঠিক আছে ভেক্টেরিয়া আর ভেকুর বুলি লিখিবা তার পিছত নেক্সট উদ্ভিদে সূৰ্যৰ পোহৰৰ পৰা কি শতাংশ ধৰি ধরে পাৰে এই হব ওয়ান পার্সেন্ট ওয়ান পার্সেন্ট রাখিত ঠিক আছে মন রাখি নেক্সট কুয়েশনটা আছে এসিডেট হাতটার সৈতে বিক্রিয়া করে সাধারণত কি গ্যাস উৎপন্ন করা সাধারণত হাইড্রোজেন গ্যাস উৎপন্ন করে আর নেক্সট কিটা তো তোমালে সাবাই নেক্সট কুয়েশন এই টাটা বাই বাই পড়ি থাকা আর কুয়েশন পেপারবিল সলভ করে থাকা আৰু কিবা প্ৰবলেম হলে ইতেই কমেন্টত খুদি ল'ব পাৰিবা তেতিয়া লৈকে বাই বাই জয় ৰাভা